আজি মোৰ ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লৈ এই ভিডিওটো দুটা ভিডিও যাব মানে মই এটা ভিডিও শ্বুট কৰিছিলোঁ তাৰ পিছত মনটো অলপ বেয়া আছিল বাবে মই ভিডিওটো পিছৰখিনি মানে শ্বুট কৰা নহল কাৰণ ভিডিওখিনি নবনালোঁ মানে পাহৰিয়ে থাকিলোঁ মানে মন বেয়াৰ কাৰণে কি হ'ল একদম মই অকণোৱে নবনালোঁ তাৰ অলপো হেৰি নল'লোঁ তথাপিও ভাবিছোঁ আৰম্ভ কৰিছোঁ যদি ভিডিঅ'টো দি দিওঁ আৰু মানে চবে বাৰটা ভিডিঅ' কামৰ কাৰণে মই ভাবিলোঁ কামৰ ভিডিঅ' মানে কাম কৰা চবে বাৰটাৰ কাম মই শ্বুট কৰিলোঁ কিন্তু দিবলৈ বাকীখিনি পিছদিনাখিনি মই একদম পাহৰি থাকিলোঁ যে ভিডিঅ' বনাব আছিল মোৰ মই দিব লাগে একদম মানে পাহৰিলোঁ এতিয়া ভাবিছোঁ দিওঁ নিদিওঁকে দি দিওঁ আৰু দুটা ভিডিঅ' যাব সেইকাৰণে আৰু এটা ভিডিঅ' কোনো আধা মানে শ্বুট কৰি থোৱা আছিলে ভিডিঅ'টো বনাই থোৱা আছিলে সেইকাৰণে ভাবিছোঁ দুইটা ভিডিঅ' মই মিলাই পেলাই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেনেহ'লে চাই থাকিব আগলৈ এতিয়া সিটো ভিডিঅ' আৰম্ভ হ'ব হেল্ল' হাই নমস্কাৰ আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে মোৰো ভালেই বাৰু লগতে মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া দেখিছেনে গোটেইখন খালী খালী হৈ আছে কাৰণ কালিলৈ চবে বাৰটৰ কাম আৰম্ভ হৈছে আৰু আগদিনাই কৰা হ'ব আৰু অলপমান কাম কৰা হ'ল এতিয়া তথাপিও আগদিনাটো থাকে বেছিখিনি কাম সৰু সুৰাবোৰো অলপ হৈ ধুই হোৱা কৰা হ'ল আৰু এইবোৰ কাম গোটেই ঘৰ খালী হৈ আছে চাপ মোৰ ভইচটোত চাগে গম পাইছে সৰু সুৰাই আছে কাৰণ এয়া গোটেইবোৰ খালী খালী ধূলি ধূলি হৈছে আৰু এইবিলাক ধুব লাগিব আৰু বায়ে অলপ অলপ কৰি আছে আৰু মই অলপ হেল্প কৰিব লাগিব অলপ অলপ সজোৱা বস্তুবোৰ কিছুমান ধোৱা হ'ল আৰু কিছুমান ধুবলৈ আছে এয়া গোটেইখন খালী এনেকৈ হয় চবে বাৰত ঈদ আহিলে ঘৰৰ কাম আৰম্ভ হয় আৰু যেনেকৈ পূজা বিহুটো তেনেকুৱাই আৰু গোটেই কাম ঘৰ খালী হৈ যায় এইবোৰ কামবোৰ কৰিব লাগিব আৰু অলপ অলপ বেছিখিনি বায়ে কৰিছে কিন্তু মই আৰু কৰিব লাগিব কাৰণ কিছুমানটো কাম থাকে অকলে নোৱাৰি চব কৰিব আৰু তাকে কামবোৰ কৰি যাওঁ অকণ অকণ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ কিন্তু মই গা পা ধুই ৰেডি উপায় নাই ধুই লৈছোঁ পিছত লাগিলে আকৌ ধুই ল'ম আৰু এতিয়া তেনেকৈ কৰিব লাগিব কৰি যাম অলপ অলপ আৰু লগতে আপোনালোককো দেখুৱাই যাম চাই থাকিব এয়া চাওক এইবোৰ গোটেই ডাইনিঙৰ মূৰতে এইবিলাক ধোৱা হৈছে এয়া ধুব লাগিব কিছুমান ধোৱা হ'ল ফুলবোৰ ধোৱা হ'ল তথাপিও অলপ অলপ বস্তু আছে আৰু ইয়াত মই হাতেৰে বনোৱা বস্তুবোৰো আছে চাওকচোন কিবা কিবি আৰু এয়া এইবিলাক ডাইনিঙৰ ওপৰত থোৱা হৈছে সেনেকৈ ধোৱা হ'ব আৰু মই ধুম বুলি ভাবিছোঁ এইবিলাক সেয়া এইবোৰ ইয়াতে থৈ দিছোঁ ডাইনিঙৰ ওপৰত এয়া ধুব লাগিব লাগিব আৰু গোটেই সেনেকৈ ডাইনিং চবৰে চাগে ঘৰত তেনেকৈ বস্তু ধুবৰ সময়ত ডাইনিঙৰ ওপৰতে উঠোৱা হয় তাৰপিছত ইয়াৰ পৰা লৈ লৈ ধোৱা হয় আকৌ এইখন চাফা কৰি ইয়াতে থোৱা হয় বস্তু ওপৰত উঠাবৰ সময়ত এয়া ডাইনিংখনেই আৰু চব বস্তু চস্তু ওপৰত উঠাবলৈ চবে চাগে ডাইনিঙতেই উঠায় আৰু আৰু ওচৰ চাই শিৱাবলৈ বলক আৰু কাম আৰম্ভ কৰোঁ আৰু সেই এডাল দেখিছেনে দৰ্জাটো লগি আছে এডাল মই বনোৱা কেনেকুৱা লাগিছে বাৰু পিছত কেতিয়াবা ভালকৈ দেখুৱাম হাতেৰে বনোৱা হয় এয়া কামবোৰ আৰম্ভ কৰা যা চাই থাকিব আইও আৰু এয়া এইবোৰ বিচৰ ওপৰত ছাতৰ ওপৰতে ধুম বুলি ভাবিছোঁ কাৰণ ইয়াত সুবিধা হ'ব ধুবলৈ সেইকাৰণে ওপৰলৈ লৈ আহিছোঁ ইয়াত ধুই পেলাই ধুনীয়াকৈ ৰ'দত দি দিব পাৰিম হাতখন বিষাই গৈছে এখন হাতেৰে দাঙি দাঙি আনোতে ক'ত লাগিলে এয়া মোৰ শিলিখা গছজোপা পূৰা পাত ওলাই গ'ল দেখুৱাই দিছোঁ লগতে ওপৰত আহিছোঁ যে আৰু সেয়া সেইকেইটা মই ধুই লওঁ হাত চাত বিষাই গৈছেগৈ এইকেইটা ধুই লওঁ তাৰপিছত এইখিনি এয়া অলপ ধুলোঁ মই এইবোৰ সজাই থৈছোঁ সজাইহে থৈছোঁ ৰ'দত শুকুৱাই থৈছোঁ আৰু এতিয়া ধুম আৰু অলপ অলপ ধোৱা হৈ গ'ল এয়া তাৰপিছত লগ পাই আছোঁ এইবোৰ ধোৱা হৈছে আৰু এয়া চাওক বস্তুবোৰ ধোৱা হৈ গ'ল আৰু মই ক'ত ক'ত লটকাইছোঁ দেখিছেনে বাৰু ইমান সুবিধা আৰু বাপৰে ইমান সুবিধা পালে আৰু কি লাগে ন এইখিনি ইয়াতে থৈছোঁ এয়া ধুই ধুই ৰ'দত দি থৈছোঁ আৰু এইবোৰ আৰু এয়া কাপোৰ কানিবোৰ অলপ ধোৱা হ'ল গোটেই মৰি আছে বায়ে ধুইছে মই ধোৱা নাই ধুই পেলাই মেলি থৈ গ'লহি
এইবিলাক গুটেয়া গুড় মই হাতেৰে বনুৱা কিছু বেছিভাগ হাতেৰে বনুৱাই আছে চালেনে কেনেকুৱা পালে বাৰু মই আসলেতে কাম কৰা ভিডিওটো বনালো আসলেতে কাম কৰা কাম সবেবাৰৰ কাম আৰু ভিডিও সবেবাৰৰ দুইটা একেলগে দিম বুলি ভাবিছিলোঁ কিন্তু সবেবাৰৰ দিনাটো মানে অকমানো নললো মই একদম মানে পাহৰি থাকিলোঁ কি হল না জানো হিকানে ভাবিছোঁ এটো ভিডিও লগত জয়েন কৰি পেলা আপোনালোকৰ লগত শেয়ার কৰি দিওঁ তেনেহলে নেক্সট ভিডিওটো আৰম্ভ কৰো খুলিলা নদৰ মোৰ লগত যাবা ৰখা মোৰ লগত যাবা ৰখা তুলাই চাব কিছু গুটি ৰাস্তাত এনেকে যায় দোকানলৈ যাওঁ অলপ ফুৰিও আহোঁ তাক লৈ পেলাই আৰু দোকানলৈ যাওঁ দোকান যাবলৈ পগলা হৈ আছে দোকান দিব লাগে মোৰ পাত্ৰ এইটো কচু গুটি এনেই তুমি যে কচু গুটি এনি টাইম কৰিয়ে থাকা কিমান কৰা সেইকাৰণে ডেকা গুটিটো কি কি কৰি কৰি গৈ থাকে নহয় এটা এনেকে এনেকে গলে মই নিনো গেট আছে ইয়াত মানুহ ইমান আছে আকৌ তুমি আজি দেখিছানে হে লোকৰ ঘৰৰ গেট লগাব কৈছে লগোৱা আছে হা কি কচু গুটি নহয় কি কম আৰু তোমাক নিয়া মানে হাতত মোক এয়া মোৰ হাতত ধৰা আৰু এতিয়া যাওঁ কোৱা আমি যাওঁ কত যাম কত যাম কৈ দিয়া আমি দোকানৰ পৰা কিবা কিনিবলে কিনিবলে আমি গৈ আছো ৰাস্তা ফুৰি আছো এতিয়া আবেলি এনে মন গৈছে তোমাৰ লগত ভিডিঅ' কৰিবলৈ গৈ থাকো চাই থাকিব কচুগুটিৰ লগত অকণ ফুৰি আহোগৈ কৰিছো চাদৰ বট খেলি আছিলে সেয়া তাৰ ভিডিঅ' কৰিব লাগে একদম কচুগুটি কৰি আছে খালি মোবাইলটো দেখিলে ভিডিঅ' কৰা এতিয়া মোক দেখি থকা যায় সেইকাৰণে তাকো ভিডিঅ' কৰিব লাগে তোমাকে মই আৰু এতিয়া তোমাক ভিডিঅ' কৰি থাকিম গোটেই হৈ যাব অফ কৰি দিওঁ কিয় কি চালনা মামা কি সেইটো কি কল চান্দা মামা কল চান্দা মামা কয় নেকি কাঁচি যোন আশা কৰো মোৰ এই খেলি মেলি ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পাইছে আৰু যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকে তেনেহ'লে আজিলৈ বাই বাই